গঙ্গা, যমুনা, সরস্বতী এই তিনিটা ফেমাছ নদীৰ ভিতৰত সরস্বতী নদীটোৰ উদ্ভাৱন ইয়াৰ পৰা হৈছে। এইটো ষ্টাৰ্টিং পইণ্ট সরস্বতী নদীৰ। ইয়াৰ আগত সরস্বতী নদী নাই, পাহাৰৰ মাজৰ পৰা সরস্বতী নদীটো ওলাই আহিছে। হেল্ল' অল অফ ইউ এণ্ড ৱেলকাম টু এ আনাদাৰ ব্লগ। চ' বন্ধুসকল, আপোনালোকে মোৰ লাষ্ট ব্লগটোত দেখিছিলে মই কেনেকৈ 6-7 গাড়ী চেঞ্জ কৰি কিনে বদ্ৰীনাথ মন্দিৰ আহি পাইছিলোঁ। আৰু আপোনালোকে এইটো ব্লগত দেখা পাব মোৰ সম্পূৰ্ণ মানা ভিলেজ জাৰ্ণি, যিটো ইণ্ডিয়াৰ লাষ্ট ভিলেজ হয়। আৰু লগতে যাম মানা ভিলেজৰ পৰা, মই ট্ৰেক কৰিম টোটেল আপ ডাউন 16 কিলোমিটাৰ বসুধাৰা ফললৈ। এই ট্ৰেকটোতে পঞ্চ পাণ্ডৱৰ এটা এটাকৈ মৃত্যু হৈছিল, আৰু যিটো ট্ৰেকক কয় স্বৰ্গযাত্ৰা ট্ৰেক বুলি। চ' বদ্ৰীনাথ মন্দিৰৰ পৰা মই বহুত জল্দি জল্দি ওলাই আহিছিলোঁ। মোৰ 11 বজাতে মোৰ দৰ্শন হৈ গৈছিল বদ্ৰীনাথ মন্দিৰ। তাত মই বেছি সময় থাকিব পৰা নাছিলোঁ, যিহেতু মোৰ হাতত সময় কম আছিল। মই আজিয়েই মই মানা ভিলেজ যাব বিচাৰিছিলোঁ, আৰু জল্দি জল্দি মই বসুধাৰা ট্ৰেকটো কৰিব বিচাৰিছিলোঁ, কিয়নো মই নেক্সট ডে মই গুচি আহিব লাগিব বদ্ৰীনাথৰ পৰা। চ' মানা ভিলেজ যাবৰ কাৰণে মই বদ্ৰীনাথ বাছ ষ্টেণ্ড আহিছিলোঁ, আৰু তাৰ পৰা টেক্সি লৈছিলোঁ মই মানা ভিলেজলৈ, যিটো 5 কিলোমিটাৰৰ জাৰ্ণি হয়। মই 300 টকাত এটা টেক্সি লৈছিলোঁ মানা ভিলেজলৈ যাবৰ কাৰণে, আৰু 300 টকা দি কিনে মই মানা ভিলেজ গৈ পাইছিলোঁ। আৰু এই মানা ভিলেজটোৱে হ'ল ভাৰতবৰ্ষৰ অফিচিয়েলি লাষ্ট ভিলেজ। চ' গাইজ, মই আছোঁ বৰ্তমান মানা ভিলেজত, যিটো অফিচিয়েলি ইণ্ডিয়াৰ লাষ্ট ভিলেজ হয়। চ' এতিয়া মই সেইটো ভিলেজত আহিছোঁ। সেইটো ভিলেজৰ বহুত মাহাত্ম আছে পৌৰাণিক গ্ৰন্থমতে। চ' বলক ভিলেজবিলাক এক্সপ্ল'ৰ কৰোঁ। চ' এইটোৱে হ'ল ফেমাছ গণেশ গোপাটো, য'ত পঢ়ি গণেশ বাবাই মটিভেট কৰিছিল ব্যাসদেৱক মহাভাৰত লিখিবৰ কাৰণে। চ' এই ফেমাছ গোপাটো এইটোৱে, আৰু মই ব্যাস গোপাটোও দেখাম এতিয়া, য'ত বহি ব্যাসদেৱে মহাভাৰত লিখিছিল। এনেকুৱা হিষ্টৰী প্লেচ ভাই ক'ত দেখিছিল আপোনালোকে? ইয়াতে আছে গোটেই মানা ভিলেজত সেইবিলাক। সেইকাৰণে বদ্ৰী বিশালত যে মানুহে আহে ইমান ভিৰ কৰিবৰ কাৰণে, তাৰ মেইন ৰিজনটোৱে হ'ল মানা ভিলেজৰ কাৰণে। ইয়াত বহুত তেনেকুৱা পবিত্ৰ স্থান আছে। আৰু এইটো পিকচাৰ চাওক, গণেশ বাবাই জ্ঞান দি আছে ব্যাসদেৱক মহাভাৰত লিখিবৰ কাৰণে, মটিভেট কৰি আছে। এইটো কয় ফেমাছ ব্যাস গুফা, মহাভাৰতৰ লেখক ব্যাসদেৱে ইয়াৰ পৰা লিখিছিল মহাভাৰতখন। চ' গাইজ, আপোনালোকে কিন্তু নেদেখা পত্ৰ দেখাই আছো, সৰস্বতী নদীটো ক'ৰ পৰা উদ্ভাৱন হৈছে চাওক। এই পাহাৰৰ তলৰ পৰা সৰস্বতী নদীটো ষ্টাৰ্ট হৈছে। এইটোৱে মেইন সৰস্বতী নদীৰ উদ্ভাৱন স্থান। আৰু এইটো দেখি যে আছে, এইটো ব্ৰিজৰ নিচিনা, এইটো শিলৰ, এইটো ভীমপুল বুলি কয়। যেতিয়া পঞ্চ পাণ্ডৱে যেতিয়া স্বৰ্গযাত্ৰা কৰিছিল, ভীমে এই পুলটো বনাইছিল। ইয়াৰ কি জাগাত আহি গৈছোঁ। ইয়াৰ সৰস্বতী নদীৰ উদ্ভাৱন ইয়াতে হৈছিল, লগত ভীম পুল য'ত স্বৰ্গযাত্ৰা কৰোঁতে ভীমে বনাইছিল। বাহ, মজা লাগি গৈছে ইয়াৰ চাই কিনে। চ' গাইজ, কি লেখা আছে চাওক, হিন্দুস্তান কি অন্তিম দোকান, ইণ্ডিয়াৰ লাষ্ট দোকান এইটো অফিচিয়েল। এনেতো কোনেও লিখি থৈ দিব পাৰে, কিন্তু অফিচিয়েলি লাষ্ট দোকান, অফিচিয়েলি লাষ্ট প্লেচ, অফিচিয়েলি লাষ্ট দোকান। সৰস্বতী নদীটো এতিয়া কিমান ডাঙৰ হৈ বৈ বৈ গুচি গৈছে, একদম তললৈকে গংগাত লগ হৈছে। মই দেখাইছিলোঁ আপোনাক আজি সৰস্বতী নদীৰ উদ্ভাৱন স্থান। ইয়াৰ বিশ্বাস হোৱা নাই, ইমান ডাঙৰ নদী এটাৰ উদ্ভাৱন স্থানত আহি গৈছোঁ। বা নদীটো চাওক এতিয়া কিমান ডাঙৰ হৈ গৈছে। দ্ৰৌপদী মন্দিৰ 50 মিটাৰ, মানে কি হৈছিল, যেতিয়া পঞ্চ পাণ্ডৱে, চৰি চাচ ফুলি আছে, যেতিয়া স্বৰ্গযাত্ৰা কৰিছিল যুদ্ধৰ পিছত, তেতিয়া কি হ'ল, সুশৰীৰে তেওঁলোকে ট্ৰেক কৰিছিল স্বৰ্গযাত্ৰাৰ কাৰণে। তেতিয়া কি হৈছিল, এটা এটা এটাকৈ সকলোৰে মৃত্যু হৈছিল,
সুশরীরে মানে যাব পৰা নাছিল অকল যুধিষ্ঠিৰ গৈছিল সো কি হৈছিল যত এটা এটাকে মৰিছিল এইটো লেখা যে আছে ভীমপুলটো যে মই দেখালো তাৰে পৰা মাত্ৰ 200 মিটাৰ ডিষ্টেন্সত দ্ৰৌপদীৰ মৃত্যু হৈছিল অভাৰঅল মই 200 মিটাৰ এটা ডিষ্টেন্স আহি গলো এই প্লেচটোত এক্সেক্টলি এই প্লেচটোত দ্ৰৌপদীৰ মৃত্যু হৈছিল ভাবক মই যাম সহদেৱ যলৈকে মৃত্যু হৈছিল সহদেৱৰ মৃত্যুৰ প্লেচটো দেখাম এই প্লেচটো হ'ল দ্ৰৌপদীৰ মৃত্যুৰ প্লেচ মই সহদেৱৰ মৰা প্লেচটোলৈকে যাম সহস্ৰ ধাৰালৈ চব লওক মোৰ লগত হাই বসুধাৰা ফল এই চলে যাওঁগে আপ আয়া কে ওয়াসে বহুত দূরে মালুম হ্যাঁ হমকো বস আপ চলে যাওঁগে সিধা ইয়ে ট্রেক হ্যাঁ ইয়ে ট্রেক ছোড়না নহীঁ আপ ওয়াসে আয়া না মৈ বসুধাৰা গয়া নহীঁ গয়া নহীঁ শাম কো আরতি দেখনি হ্যাঁ না আচ্ছা ঠিক হ্যাঁ ঠিক হ্যাঁ ঠিক হ্যাঁ আপ আরাম সে যায় বদ্রী বিশাল যায় বদ্রী বিশাল গধুলি লোকে আই পাই যাব লাগে সাও কেতিয়া আইব পারো কোনো নাই অকলে মই বসুধাৰা ফলত যোৱা মানুহ কোনো নাই কোনো মানুহ আনা নাই মলে যাম এটা মই সঁচা কথা কওঁ বদ্ৰীনাথ ধামৰ মেইন কাৰণটোৱেই আছিল এই ট্ৰেকটো কৰা যিটো স্বৰ্গৰোহিণী যাত্ৰা বুলি কয় এই ট্ৰেকটো কৰিব মোৰ বহু বছৰৰ পৰা ইচ্ছা আছিল ভাবিছিলোঁ ইয়াৰ এদিন নহয় এদিন কৰিম যেতিয়ালৈকে বুঢ়া হৈ নাযাওঁ বুঢ়া হোৱাৰ পিছততো পচিবল নহয় এইবিলাক প্লেচত অহা চ' ভাবিছিলোঁ ডেকা কালত এবাৰ নহয় এবাৰ আহিম চ' ফাইনেলি আজি আহিছোঁ স্বৰ্গযাত্ৰা কৰি আছোঁ বাহ যিটো ৰাস্তা যিটো ট্ৰেক কৰিছিল স্বয়ং পঞ্চ পাণ্ডৱে আৰু এটা এটাকৈ মৃত্যু হৈছিল দ্ৰৌপদীৰ মৃত্যু হোৱা প্লেচটো অলৰেডি দেখালোঁ এতিয়া দেখাম অলপ পিছত সহদেৱ মৃত্যু হোৱা প্লেচটো য'ত বসুধাৰা ফলটো আছে অলপ দূৰ আছে বহুত চ' যাব লাগিব চ' মই ট্ৰেকটো যে কৰিম টোটেল 14 কিলোমিটাৰ কিন্তু যিটো এনে স্বৰ্গৰোহিণী যাত্ৰা সেইটো নৰ্মেলি 3 দিন লাগে কৰিবলৈ 50 কিলোমিটাৰ ডিষ্টেঞ্চ হয় এইটো 3 দিনত কভাৰ কৰে সেইকেইদিনাই নোৱাৰে 50 কিলোমিটাৰ আপ ডাউন কিন্তু মোৰটো সেই ট্ৰেকটো য'ত বসুধাৰা ফল আছে তালৈকে একেদিনাই হৈ যায় মইতো কৰি ল'ম এইখিনি বিশ্বাস আছে কিন্তু 50 কিলোমিটাৰৰ ট্ৰেকটো আপুনি অকলে কৰিব পাৰ্মিশ্যনো নিদিয়ে গাইড ল'ব লাগে প্ৰপাৰ গভৰ্ণমেণ্টৰ ফালৰ পৰা আৰু সেইটো যাত্ৰা কমপ্লিট কৰিছিল অনলি যুধিষ্ঠিৰে যলৈকে যুধিষ্ঠিৰ গৈছিল সেইটোক স্বৰ্গৰোহিণী যাত্ৰা বুলি কয় চ' যুধিষ্ঠিৰক নিবলৈ 25 কিলোমিটাৰ পিছত স্বয়ং ধৰ্মৰাজ আহিছিল ধৰ্মৰাজে তেওঁ কি কৰে পুষ্পক বিমানত বহাই কিনে স্বৰ্গলৈ লৈ গৈছিল ৱাও কোনো নাই আগে পিছে অকলে অকলে আগে পিছে কোনো নাই চ' গাইজ ৰেডবুল লৈ আহিছোঁ এইটো ট্ৰেকৰ কাৰণে অলপ শক্তিটো বঢ়াই ল'ব লাগিব নহ'লে নহ'ব পচিবল নহয় ভাই অকলে অকলে ট্ৰেক কৰাটো ভিউ চাওক ইয়াৰ অ' মাই গড আল্টিমেট জয় বাবা জয় কেদাৰনাথ জয় বদ্ৰীনাথ অহ গাইজ ভাগৰি গৈছোঁ পুৰা অৱস্থা বেয়া এনেকুৱা লাগে যে শুই যাম গাইজ বেছি নাই আৰু 1 কিলোমিটাৰমান আছে এই ধোঁৱা ধোঁৱা যে দেখি আছে আপোনালোকে মেঘৰ নিচিনাকৈ এনেকুৱা লাগি আছে আকাশৰ মাজত তাতে আছে বসুধাৰা ফলটো তালৈকে যাব লাগিব মই দেখি আছোঁ মানুহ এটা দুটা খোজকাঢ়ি যায়ো আছে আহিও আছে চ' এই তালৈকে যাব লাগিব একজেক্ট সেইখিনি য'ত একেবাৰে মেঘৰ নিচিনাকৈ হৈ আছে প্লেচটো চ' গাইজ ৱেডাৰটো অলপ ফগি কৰি আহিছে যোৱাটো ৰিক্সি হৈ পৰিছে বহুত বহুতে ৰিকমেণ্ড কৰি আছে কি মানুহ এতিয়া যিটো আঢ়ৈটা বাজিছে এতিয়া যোৱাটো আৰু পচিবল নহয় কিন্তু মইতো যাম উপায় নাই আৰু আহিছোঁ যেতিয়া যিমানটো পাৰোঁ
কিন্তু এতিয়াও আছে, ভাবি আছিলে 1 কিলোমিটাৰ বুলি, কিন্তু মে বি আছে 1.5 কিলোমিটাৰ মানটো এতিয়াও আছে, 1.5-2 কিলোমিটাৰ একদম এইটো জানাটো মোৰ আগত দেখিছিলে আছিলে এই এইটো জানাটো দেখা পাছ যেন লাগি আছে কিন্তু বহুত দূৰ আছে পাহাৰৰ মাজৰ পৰা এটা ফুটা আছে, সেই ফুটাটোৱেদি এনেকুৱা লাগি আছে পানী পৰি আছে। চাওক ওপৰৰ পৰা, এইটোৱে হ'ল পবিত্ৰ বসুধাৰা ফল, যিটোৰ পানী গাত পৰিলে আপোনাৰ কেতিয়াও নহয়। আৰু মানুহ যদি ইয়াৰ পৰা আপুনি যাবলৈ যায় ঘৰত যদি চিতায়ো দিয়ে, সেই মানুহঘৰত তাতো ধৰ্মৰ অভাৱ কেতিয়াও নহয়। এই প্লেচটোতে মহাভাৰতৰ পঞ্চপাণ্ডৱৰ সহদেৱৰ মৃত্যু ঘটিছিল এই প্লেচটোতে। ৱাও, কিমান ধুনীয়া লাগি আছে, ৱাহ, শানদাৰ। বোলো ওচৰৰ পৰা চাওক বসুধাৰা ফলটো, ৱাও ৱাও, মজা লাগি আছে। চ' হপফুলি আপোনালোকৰ মোৰ ভিডিঅ'টো চাই ভাল লাগিল। এতিয়া জলদি জলদি ওলাই আছোঁ, কিন্তু বৰষুণ দিব, যদি বৰষুণ দিয়ে কিবা কাৰণত চ' বেয়াকৈ ফাঁচি যাম। চ' থেংকছ ফৰ ৱাচিং, বাই বাই, লগ পাম অন্য এটা ব্লগত।